ভালপোৱা এনেকুৱা হোৱা উচিত হাজাৰ ব্যস্ততা দূৰত্ব চিন্তা এইবোৰ নাইকিয়া হৈ পৰে যেতিয়া প্ৰিয় মানুহজনৰ মুখখন মনত ভাহি থাকে হাজাৰ চিন্তাত ডুবি থাকিলেও আপোনজনৰ মেছেজটো দেখিলেই অজানিতে নিচিকীয়া হাঁহিটো ওলাই আহে গোটেই দিনটো পৰিয়ালৰ চিন্তা মূৰত লৈ চাকৰিৰ টেনচন মূৰত লৈ ঘূৰি ফুৰাৰ পাছত সন্ধিয়া আপোনজনৰ ওচৰলৈ ঘূৰি অহাৰ পিছত অনুভৱ হয় কিছু শান্তি জীৱনটো সুন্দৰকৈ পাৰ কৰিবলৈ তেতিয়াহে সম্ভৱ হ'ব যেতিয়া ইজনে সিজনক নিঃস্বাৰ্থভাৱে ভাল পাব এজনে আনজনক তেওঁৰ আত্মাৰ পৰিপূৰক বুলি ভাবিব যি সম্পৰ্কত দিয়া লোৱাৰ হিচাপ হয় হাজাৰটা কাৰণ দেখুৱাবলগীয়া হয় সেই সম্পৰ্ক কেতিয়াও প্ৰকৃত সঁচা সম্পৰ্ক নহয় সঁচা ভাল পোৱাত কেতিয়াও ক'ব নোৱাৰে যে কি কি কাৰণত আপুনি তেওঁক ভাল পায় দেহৰ ৰঙৰ কথা নাথাকে টকা পইচা না সম্পত্তিৰ কথা নাথাকে থাকে মাথো এজনে আনজনক নিজৰ কৰাৰ দুৰ্বাৰ হেঁপাহ